এই মুহূৰ্তত মই উপস্থিত আছোঁ মৰাণ সমীপৰ কাৰমেই গাঁৱত আৰু এটা দৃশ্য আমি প্ৰথমতে দেখুৱাই ল'ব বিচাৰিছোঁ। আহাৰমহীয়া অহা যি বান, সেই বানে খোৱাং কাৰমেই গাঁৱৰ এটা পৰিয়ালৰ যিটো বাসগৃহ, তেওঁলোকৰ সেই বাসগৃহটো সম্পূৰ্ণৰূপে বানপানীয়ে টচ নচ কৰি থৈ যায়, যাৰ ফলত তেওঁলোকৰ যিসমূহ সামগ্ৰী আছিল ইয়াতে এতিয়াও পোত খাই আছে বা বহু সামগ্ৰী তেওঁলোকৰ বয়বস্তুসমূহ বানপানীয়ে উটুৱাই লৈ গৈছে, যাৰ পৰিপ্ৰেক্ষিতত এতিয়াও আচলতে পৰিয়ালটোৱে তেওঁলোকৰ বাসগৃহ নিৰ্মাণ কৰিব পৰা নাই যিহেতু আৰ্থিকভাৱে বহুখিনি সমস্যা আছে। সেই সমস্যা নেওচিও তেওঁলোকে এই কাষতে এটা সৰুকৈ আশ্ৰয় শিবিৰ বুলিয়ে ক'ব লাগিব, তেওঁলোকে টিঙৰ বেৰা দি এটা গৃহ নিৰ্মাণ কৰি লৈছে। তেওঁলোকে আজি প্ৰায় এমাহতকৈ অধিক দিন হৈ গ'ল আৰু তাৰ পাছতো তেওঁলোকৰ গৃহটো তেওঁলোকে নিৰ্মাণ কৰিব পাৰে, কাৰণ দিন হাজিৰা কৰে, দিন হাজিৰা কৰি পৰিয়ালৰ তেওঁলোকে পোহপাল দি আহিছে। আমি পৰিয়ালৰ লোক আছে, কথা পাতিবলৈ চেষ্টা কৰিম। মই আপোনাৰ ওচৰলৈ আহিছোঁ। বহুখিনি সমস্যা, মানে বহু বিভীষিকা আনিছে, সকলো ঠাইতে হৈছে, কিন্তু আপোনালোকৰ ঘৰটো আজিও আপুনি নিৰ্মাণ কৰিব পৰা নাই। আমাৰ মানে যিটো কৰ্ম কৰিব লাগে বস্তু থাকে, আমাৰ হাতী আছিলে চব উঠি গ'ল, ঘৰৰ কাপোৰ চাপোৰ তেওঁ বিচনা চিনা একো দালে নাই নাই মানে আমি তেনেকৈ এতিয়া য'ত ত'ত এতিয়া যোগালী কাম কৰি মেলি আছো পেলাই কোনোটো বনালোঁ, কেম্পটো বনোৱাৰ পিছত আৰু বাছোঁ আৰু। কি কি বস্তু বাচিলে আপোনালোকে? আমাৰ বাচিবলগীয়া একোৱেই নাই, চব খতম হৈ গ'ল। আপোনাৰ ঘৰটো খোৱা লৈ আপোনাৰ কুকুৰা হাঁহ এইবিলাক আছিলে সেইবিলাকো গ'ল। আপুনি দিন হাজিৰা কৰিছিলে? হয়, দিন হাজিৰা কৰিছিলোঁ। চৰকাৰে কিবা আবেদন নিবেদন কৰিছিল? চৰকাৰে যে অলপ সাহাৰ্য যেনেকৈ অকণ কৰে কৰিলে মানে ভাল হ'লহেঁতেন। বিধায়কে স্থানীয় বিধায়ক চক্ৰধৰ গগৈ আপোনাক খবৰ ল'ব আহিছেনে গাঁৱত? না নাই, হ'ব মই হেৰি কৈছিলোঁ যেতিয়া হিমন্ত ছাৰে যিদিনা আহিছিলে সেইদিনাখনক সেইদিনাখন ৰাতিপুৱা মই কৈছিলোঁ ছাৰ বোলে আমাৰ ঘৰত তেনেকুৱা আহিছিলে, একো হেৰি নকৰিলে। আপুনি এইটো ঘৰটো বনাব পাৰিব এতিয়া? অসম্ভৱ, অকণ টাইম লাগিব বনাব কাৰণে, এতিয়া কিমান লাগে এইটো ক'ব পৰা নাই। আপোনাৰ ঘৰটো এতিয়া এনেকৈ আছে, ইয়াতে বতাহ ধুমুহাৰ পৰা আদি কৰি বহুতখিনি বৰষুণ সমস্যা হয়, সেইটো কাৰণে অলপ হেৰি হৈছে আৰু। ভাল খবৰ কিবা আছে আপোনাৰ? ভাল হ'বলৈ আছে মানুহগৰাকী, আৰু মোৰ তেনেকুৱা ইনকামো নাই যে ঘৰটো পটককৈ বনাম, এতিয়া এনেকৈ থাকিব লাগিব, এনেকৈ থাকিব লাগিব। দুখ লাগে নাই কেতিয়াবা? দুখ লাগিছে, লাগিলেও কি কৰিব উপায় নাই। হয়, ধন্যবাদ জনাইছোঁ। আচলতে পৰিয়ালটো তেওঁলোকৰ আৰ্থিকভাৱে বহুখিনি সমস্যা আৰু সমস্যা হোৱাৰ বাবে তেওঁলোকে এতিয়াও নিৰ্মাণ কৰিব পৰা নাই নিজৰ বাসগৃহটো। বাইদেউ আছে, বাইদেউৰ ওচৰত আমি কথা পাতিবলৈ চেষ্টা কৰিম। বহুখিনি সমস্যা, আজি প্ৰায় এমাহ বেছি হ'ল, কেনেধৰণে জীৱন অতিবাহিত কৰিছে? এই বহুত কষ্টতে আছোঁ, বানপানী হোৱাৰ পৰাই একো বস্তু হানি নোহোৱা হ'ল। ঘৰটো যে ভাঙিলে? ঘৰটো ভাঙিলে, কোনোমতে ৰুম এটা বনাই মেলি আছে আৰু টিং দি বোলে। কষ্ট হৈছে তোমাৰ? বহুত কষ্ট হৈছে, বৰষুণ দিলে আচাকনি সোমায়, বতাহ মাৰিলে বতাহ সোমায়। আৰু তাতে আপোনালোকৰ নতুন আলহী আহিবলগীয়া আছে? অঁ হয়। দুখ লাগিছে নি এনেকৈ যে থাকিব? বহুতে দুখ লাগিছে। পানী চানি আপোনালোকে ক'ৰ পৰা খাইছে? পানী আমি টিউবৱেলৰ পৰাই খাইছোঁ। ঘৰটো কি কি বস্তু সামগ্ৰী বাচিলে? একো বস্তুৱে নাবাচিলে, চব বস্তুৱে উঠি গুচি গ'ল, একো আমি অঁতৰাবই নাপালোঁ। ইয়াত আমি দেখিছোঁ মেচিনো পৰি আছে। হয়, এইটো কাপোৰ চিলোৱা মেচিন, নিজে চিলাইছিলে? এতিয়াতো সেইটো কাম নাই, কাম নোহোৱা হ'ল, বেয়া হৈ গ'ল। কেনেকৈ চলিব ঘৰখন, কেনেকৈ নিৰ্মাণ কৰিব তাকে চিন্তা কৰি আছোঁ আৰু, চৰকাৰৰ ফালৰ পৰা কিবা এটা পোৱালে সুবিধা। কি আহ্বান জনাব স্থানীয় বিধায়কক? আমিতো বহুত কিবা কিবি কৰি দি আছোঁ বাৰু, আজিলৈকে একো সুবিধা পোৱাও নাই, গাঁওবুঢ়াও আহে, গাঁওবুঢ়াও একো আজিলৈকে হেৰি কৰাই নাই। আপোনাৰ গাঁওখনত আপোনাৰ ঘৰটোৱে ভাঙিলে আকৌ? আছে, ইয়াত আৰু ঘৰ ভাঙা আছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।